নমস্কাৰ স্বাগত জনাইছো আগবঢ়াইছো লাইভ আৱাৰ ষ্টুডিঅত পৰস্মিতা গোস্বামী সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ৰাজ্যৰ অব্যাহত আছে প্ৰতিবাদৰ জোৱাৰ বৰাক উপত্যকা শিৱসাগৰ আৰু ডিব্ৰুগড়ত অব্যাহত আছে প্ৰতিবাদ সমষ্টি বিলুপ্তিকৰণৰ বিৰোধিতা ডিব্ৰুগড়ত প্ৰতিবাদী কাৰ্যসূচী আজি 12 ঘণ্টীয়া লাহোৱাল সমষ্টি বন্ধৰ কাৰ্যসূচী লোৱা হৈছে পুৱা 5 বজাৰ পৰা বিয়লি 5 বজালৈ বন্ধৰ আহ্বান সমষ্টিটোত বন্ধ দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান ঠায়ে ঠায়ে মোতায়েন কৰা হৈছে আৰক্ষী আৰু চি আৰ পি এফ পুনৰবাৰ জনাইছো যে সমষ্টি পুনৰ নিৰ্ধাৰণক কেন্দ্ৰ কৰি ৰাজ্যত অব্যাহত আছে প্ৰতিবাদৰ জোৱাৰ বৰাক উপত্যকা শিৱসাগৰ আৰু ডিব্ৰুগড়তো অব্যাহত আছে প্ৰতিবাদকাৰীৰ ঋতুত আমি দেখুৱাইছিলোঁ শিৱসাগৰত প্ৰতিবাদী কাৰ্যসূচীৰ দৃশ্য আৰু লগতে আমি জনাওঁ যে সমষ্টি বিলুপ্তিকৰণৰ বিৰোধিতাতে ডিব্ৰুগড়তো প্ৰতিবাদ সাব্যস্ত কৰা হৈছে 12 ঘণ্টীয়া লাহোৱাল সমষ্টি বন্ধ কাৰ্যসূচী লোৱা হৈছে পুৱা 5 বজাৰ পৰা বিয়লি 5 বজালৈ বন্ধৰ আহ্বান জনোৱা হৈছে সমষ্টিটোত বন্ধ হৈ আছে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান ঠায়ে ঠায়ে আৰক্ষী আৰু চি আৰ পি এফো মোতায়েন কৰা হৈছে আৰু 1 চনৰ ওপৰত বেছ কৰি কিনি তেওঁলোকে আজি কেইটামান কেৱল পপুলেশ্যন ডাইভাৰ্ট কৰিছে ইয়াত কোনো তেওঁলোকে সীমা নিৰ্ধাৰণ কৰা নাই আজিলৈকে আমি নাজানো যে আমি কোন ক'ত পৰিছোঁ গতিকে সীমা নিৰ্ধাৰণ নকৰাকৈ পপুলেশ্যনৰ ওপৰত বেছ কৰি কিহৰ যুক্তিত কিহৰ ভিত্তিত এটা সমষ্টি উদ্ৰ কৰিছে তাক লাহোৱালবাসী ৰাইজ আজিও সাঁচৰি আছে এই কথাটো আমি স্পষ্টকৈ ৰাইজৰ পৰা আমি জানিব বিচাৰিছোঁ ৰাইজে জানিব বিচাৰিছে আৰু লগতে অসম চৰকাৰ তথা ভাৰতীয় নিৰ্বাচন আয়োগক আমি আহ্বান জনাইছোঁ যে লাহোৱাল সমষ্টি আগৰ দৰে বাহাল ৰাখিবলৈ বাহাল ৰাখক না আচলতে কি বিধায়কজন আচলতে আমাৰ লাহোৱাল সমষ্টিৰ তেখেতে প্ৰতিনিধিত্বহে কৰিছে তেখেতৰ জন্মসূত্ৰে তেওঁ চাবুৱাৰ আৰু আজিৰ তাৰিখলৈকে গম পাইছে যে লাহোৱাল সমষ্টিৰ এজন বিশেষ লিডাৰ নথকা সেইটো আমাৰ এনেকুৱা ধৰণৰ হৈছে যে চাবুৱা ডিগবৈ কংগ্ৰেছ দলত ডিগবৈৰ পৰা প্ৰতিনিধিত্ব কৰে আৰু বিজেপি দলত আপোনাৰ চাবুৱাৰ পৰা প্ৰতিনিধিত্ব কৰে আমাৰ যিজন প্ৰতিনিধিত্বকাৰী আছে আমাৰ যিজন মানে ৰিপ্ৰেজেণ্টেটিভ আছে তেওঁলোকে হয়তো সেইটো সুবিধাৰ পৰা বঞ্চিত হৈছে গতিকে তেওঁলোকেতো নিশ্চয় লাহোৱাল সমষ্টি আৰু সেয়া ক্ষোভ অসন্তুষ্টি লাহোৱালবাসীৰ ৰাইজৰ যে তেওঁৰ সমষ্টি কৰ্তন কি ভিত্তিত কৰা হৈছে তাক লৈ তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে আৰু এই মুহূৰ্তত যিহেতু 12 ঘণ্টীয়া বন্ধৰ কাৰ্যসূচী হাতত লোৱা হৈছে আৰু এই মুহূৰ্তত বন্ধৰ পৰিৱেশ আমি জানিবলৈ চেষ্টা কৰিম সংযুক্ত হৈছোঁ জেছিম আহমেদৰ সৈতে জেছিম আহমেদ যিহেতু সমষ্টি কৰ্তনক কেন্দ্ৰ কৰি ক্ষোভ দেখিবলৈ পোৱা গৈছে লাহোৱাল সমষ্টিবাসী ৰাইজৰ মাজত 12 ঘণ্টীয়া বন্ধৰ আহ্বান জনোৱা হৈছে কি প্ৰভাৱ দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগত হয় ৰশ্মিতা আজি পুৱা 5 বজাৰ পৰা ঐতিহাসিক যিটো লাহোৱাল সমষ্টি আছে যি সমষ্টি বিলুপ্তিকৰণৰ যি খচৰা প্ৰকাশ হ'ল তাৰপাছতে আচলতে প্ৰতিবাদ অব্যাহত আছিলে আৰু আজি 5 বজাৰ পৰা প্ৰথমটো আচলতে সৰ্বাংগীনভাৱে যিটো বন্ধ আচলতে বন্ধ ঘোষণা কৰা হৈছে আৰু একাংশ স্থানীয় ৰাইজৰ বন্ধ বুলি স্থানীয় ৰাইজে বন্ধৰ আহ্বান জনোৱা বুলি জনোৱা হৈছিলে ৰশ্মিতা এটা প্ৰথম কথাষাৰ মই কৈ ল'ম যে স্বাধীনোত্তৰ কালৰ দ্বিতীয়টো সাধাৰণ নিৰ্বাচনত সমষ্টি হিচাপে বিধানসভা সমষ্টি হিচাপে স্বীকৃত এই অতি পুৰণি লাহোৱাল সমষ্টি হঠাৎ বিলুপ্তিৰ যি খচৰা আচলতে প্ৰকাশ পালে তাৰ পাছতেই ইয়াৰ স্থানীয় যুগ যুগ ধৰি বসবাস কৰি অহা লোকৰ মাজত খুবৰ জুই জ্বলিছে আৰু স্থানীয় লোকে এই কথা কোনো কাৰণতে মানি লোৱা নাই তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছিলে জোৰ লৈ সমদল বাহিৰ কৰিছিলে এই খচৰা প্ৰকাশ কৰাৰ পাছতে পথ অৱৰোধৰ দৰে কাৰ্যসূচী হৈছিলে আৰু আজি পুৱাত কোনো ঠাইত টায়াৰ জ্বলাইও আচলতে প্ৰতিবাদ হৈছে আৰু দোকান পোহাৰ সমস্ত পৰিৱেশ মই যদি দেখুৱাওঁ এইদৰে আচলতে এইসমূহ দোকান পোহাৰ বন্ধ হৈ আছে আৰু ব্যৱসায়িক প্ৰতিষ্ঠান আছে বিভিন্ন কাম কাজত যোৱা লোকসকলৰ যথেষ্ট খেৰেঙা আজি আচলতে পৰিৱেশ দেখা গৈছে স্থানীয় লোকসকল ঠায়ে ঠায়ে গোট খাই আছে যথেষ্ট ক্ষোভ আছে লোকসকলৰ মাজত নিজৰ অতীতৰে পৰা ভোট দি অহা ভোটাধিকাৰ সাব্যস্ত কৰি অহা আৰু সমষ্টিবাসী হিচাপে নিজৰ এটা হয় আচলতে বন্ধৰ আহ্বান স্থানীয় বন্ধৰ আহ্বান ৰাইজৰ লাহোৱালবাসী ৰাইজৰ বৃহত্তৰ লাহোৱালবাসী ৰাইজৰ বুলি এক বেনাৰ পোষ্টাৰ বাহিৰ কৰা হৈছিলে বেনাৰ পোষ্টাৰ আঁৰি দিয়া হৈছিলে তাৰ পাছতে আচলতে এইদৰে বন্ধ হৈ পৰিছে আৰু এষাৰ কথা ৰশ্মিতা মই সংযোগ কৰিব খুজিম
বিভিন্ন আসলে ইয়াত যথেষ্ট সংখ্যক লোকে বিভিন্ন সমস্যার সন্দর্ভত বিভিন্ন সময়ত প্রতিবাদ সাব্যস্ত করে আছে। আসুর নেতৃত্ব পৰা আদি করে নারী জনগোষ্ঠী বা জনগোষ্ঠীয় সংগঠন, নারী সন্থা ইত্যাদি বিভিন্ন প্রতিনিধি আসলে বিভিন্ন সময়ত প্রতিবাদমুখর হয়ে পড়ে নিজের জাতীয় স্থানীয় সমস্যাক লৈ। সেই সকল বিশেষ বিশেষ লোকলে কিন্তু আইনী জাননী আসলে প্রেরণ করা হয়েছে বলেও অভিযোগ উত্থাপিত হয়েছে। আর কব খুঁজছে যে এই বন্ধ যাতে সময়ের কোনো বিক্ষিপ্ত ঘটনা সংঘটিত নকরে তারবাবে বিশেষভাবে আইনী জাননী প্রেরণ করা আছে। এজন স্থানীয় যুবক আছে, আমি যুবকের প্রথম কথা পাতিম। নিজের সমষ্টিটো কৈছে আপনি লাহোৱালবাসী হিসাবে আজি বন্ধ হয়েছে, কেনে ধরনের গ্রহণ করে দিতে? হয়, বন্ধটো একচুয়েলি আমি সমৰ্থন কৰিছোঁ। এইবাবেই সমৰ্থন কৰিছোঁ যে 1957 চনতে গঠিত যিহেতু লাহোৱাল সমষ্টিত ইয়াত লক্ষাধিক লোকৰ জনগণ আছে। এই জনগণসকলে আৰু আপোনালোকে দেখিছেই যে তেওঁলোকে এই সমষ্টিটোৰ পূৰ্বৰ পৰাই অৱহেলিত হৈ আছে, কিন্তু বৰ্তমান অৱস্থাত যি চৰকাৰে যি নিৰ্বাচন আয়োগে যি খচৰা প্ৰস্তুত কৰি আমাৰ লাহোৱাল সমষ্টিটোৰ ঐতিহাসিক লাহোৱাল সমষ্টিটোৰ বিলুপ্তিকৰণৰ সিদ্ধান্ত লৈছে, সতৰ্কাৰী সিদ্ধান্ত লৈছে। এই সিদ্ধান্তই কিন্তু সঁচাকৈ আমাক সতৰ্ক কৰি তুলিছে, কিয়নো পূৰ্বৰে পৰা এই লাহোৱাল অঞ্চলটো লাহোৱাল সমষ্টিটো অৱহেলিত হৈ আছে। তাৰ ফলশ্ৰুতিস্বৰূপে আৰু লাহোৱাল সমষ্টিটো কোনো ধৰণৰ উন্নয়নেই আজিলৈকে প্ৰতিফলিত হোৱা নাই। আৰু এই মুহূৰ্তত যেতিয়া আপোনাৰ লাহোৱাল সমষ্টিটো নিৰ্বাচন আয়োগে হঠাতে বিলুপ্তিকৰণৰ সিদ্ধান্ত লৈছে, ইয়াৰ পিছত লাহোৱাল সমষ্টিটোৰ তিনিটা অংশত ভাগ পৰিছে আৰু ইয়াৰ এটা অংশ চাবুৱা সমষ্টি সংলগ্ন কৰিছে আৰু আন এটা চাবুৱাৰ লাহোৱাল সমষ্টিৰ আন এটা অংশ মৰাণ সমষ্টি আৰু আন এটা অংশ ডিব্ৰুগড় সমষ্টিৰ লগত সংলগ্ন কৰিছে। ইয়াৰ ফলশ্ৰুতিত এতিয়া এনেকুৱা হ'ল যে লাহোৱালৰ স্থানীয় লোকসকলে এতিয়া সমষ্টিটোৰ উন্নয়ন বিচাৰি বা তেওঁলোকৰ অভাৱ অভিযোগসমূহ উত্থাপন কৰিবৰ বাবে এতিয়া চাবুৱা সমষ্টিলৈ আৰু পিছুৱাই যাব লাগিব, আৰু নতুবা আপুনি ডিব্ৰুগড় সমষ্টিলৈ যাব লাগিব নতুবা মৰাণ সমষ্টিলৈ যাব লাগিব। ইয়াত স্থানীয় লোকসকলৰ মানে যিখিনি সমস্যা, জ্বলন্ত সমস্যা বা তেওঁলোকৰ যিখিনি দৈনন্দিন সমস্যা, এই সমস্যাবিলাকক কিন্তু পূৰ্বৰ পৰা আওকাণ কৰিছিলে, কিন্তু বৰ্তমান অৱস্থাত কিন্তু আৰু আওকাণ হোৱাৰ দৰে পৰিলক্ষিত হয়। 1957 চনতে গঠিত হোৱা লাহোৱাল সমষ্টিটোৰ ৰক্ষণাবেক্ষণত আমি সেইকাৰণে পুৱাৰ পৰা ইয়াত ইয়াত আজি বন্ধ সমাপন কৰিছোঁ 5 বজাৰ পৰা আৰু সন্ধিয়া 5 বজালৈকে। আৰু ৰাইজকো আহ্বান জনাইছোঁ যে আপোনালোকে ওলাই আহক আৰু নিৰ্বাচন আয়োগে যি এক হঠকাৰী সিদ্ধান্ত লৈছে এই সিদ্ধান্তৰ আমি বিৰোধিতা কৰিছোঁ। আৰু এটা কথা এইখিনিতে উল্লেখনীয় যে মাৰ্চ মাহত যেতিয়া নিৰ্বাচন আয়োগ গুৱাহাটীলৈ আহিছিল তেতিয়াই আমাৰ লাহোৱালৰ এটা দল আমি সাক্ষাৎ কৰিবলৈ গৈছিলোঁ আৰু তেতিয়া নিৰ্বাচন আয়োগে প্ৰতিশ্ৰুতি দিছিলে যে লাহোৱাল সমষ্টিৰ কোনোবোৰ ধৰণে বিলুপ্তিকৰণ নহয় আৰু ইয়াৰ জাষ্ট তেওঁলোকে কৈছে যে সীমাবিলাকহে নিৰ্ধাৰণ কৰা হ'ব আৰু তেওঁলোকে সেই প্ৰতিশ্ৰুতি দিয়াৰ ধৰণে কিন্তু আজি এই লাহোৱাল সমষ্টিটো ৰক্ষণাবেক্ষণ কৰিব নোৱাৰিলে। আৰু আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা যে যিদিনাখন এই খচৰাখনত অনুসৰি লাহোৱাল সমষ্টি বিলুপ্তিকৰণৰ যেতিয়া খচৰাখন ওলালে বা ঘোষণা কৰা হ'ল সেইদিনা কিন্তু লাহোৱালৰ স্থানীয় বিধায়ক বিনোদ হাজৰিকাই সেইদিনাখনৰ পৰাই লাহোৱালৰ কাৰ্যালয়লৈ অহা নাই বুলি বহুত ৰাইজে আমাক ক'ব অভিযোগ দিছে। আৰু ইয়াৰ পৰাই প্ৰতিপন্ন হয় যে লাহোৱাল সমষ্টিটোৰ প্ৰতি বা হেৰিয়াৰ প্ৰতি পূৰ্বৰ বিধায়কৰো কোনো দায়বদ্ধতা নাছিল আৰু বৰ্তমান চৰকাৰেও কোনো যেন এই সমষ্টিটোৰ প্ৰতি কোনো ধৰণৰ দায়বদ্ধতা নাই। তেওঁলোকে আওকাণ কৰি এই মটক জনগোষ্ঠীৰ এলেকাটো বা মটক জনগোষ্ঠীৰ সমষ্টিটোত যি ভোট বেংকৰ ইয়াত এটা সৰ্ববৃহৎ ভোট বেংক আছিল মটক কমিউনিটিৰ, এই মটক কমিউনিটিখিনি তেওঁলোকে কিন্তু ফাট ফাট কৰা এটা ষড়যন্ত্ৰ ৰচনা কৰাৰ আগতে মোৰ প্ৰতিপন্ন হৈছে। হৰস্মিতা, এয়া আছিলে স্থানীয় যুৱক এজন আৰু এনেধৰণে বিভিন্নজনে বিভিন্ন ধৰণৰ মতামত পোষণ কৰিছে গোটেই বন্ধ প্ৰক্ৰিয়াক লৈ। আৰু যিহেতু আইনী জাননীও দিয়া হৈছে বিভিন্নজনলৈ, তাৰ পাছতে আচলতে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আৰু মই সামগ্ৰিক পৰিৱেশ যদি বৰ্তমান দেখুৱাওঁ, এইদৰে আচলতে কাম কাজ এৰি আজি এইদৰে নিজৰ সমষ্টিৰ যি আচলতে বিলুপ্তিৰ প্ৰক্ৰিয়া আচলতে যাবলৈ ধৰিছে তাক লৈ যথেষ্ট উপকৃত হৈছে স্থানীয় লোক। আৰু বিভিন্নজন আচলতে এইদৰে আজি ৰাজপথলৈ ওলাই আহিছে আৰু ওলাই আহি তেওঁলোকে এই বন্ধৰ এক প্ৰকাৰে সমৰ্থনকাৰী বুলিয়েই ক'ব লাগিব। বিভিন্নজনে এইদৰে বন্ধৰ সমৰ্থনত আচলতে এইদৰে গণতান্ত্ৰিকভাৱে আচলতে প্ৰতিবাদ সাব্যস্ত কৰাও দেখিবলৈ পোৱা গৈছে। ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান যান বাহনৰ ক্ষেত্ৰত কেনেধৰণৰ প্ৰভাৱ পৰিলক্ষিত হৈছে লাহোৱালত? হয়, লাহোৱালৰ মই যদি এতিয়া সামগ্ৰিক পৰিৱেশ দেখুৱাওঁ, এয়া লাহোৱালৰ মুখ্য ৰেল যিটো ক্ৰচিং আছে তাতে এইদৰে আচলতে স্কুলীয়া ছাত্ৰ ছাত্ৰী স্কুলৰ যথেষ্ট সময় হৈ আহিছে। অভিভাৱকে নিজৰ শিক্ষাৰ্থীসকলক লৈ যাব চাগে, কিন্তু এই অঞ্চলৰে সচৰাচৰভাৱে যিসমূহ যান বাহন চলাচল কৰে, যাত্ৰীবাহী বাহন বা সৰু সৰু অ'টোৰ দৰে বিভিন্ন ধৰণৰ তেনে তিনিচকীয়া বাহনসমূহ যায় সেই বাহনসমূহৰ চলাচল এইবাৰ কিন্তু আজি কিন্তু খেৰেঙা আছে। এইদৰে আৰক্ষীৰ লোক মোতায়েন কৰি ৰখা হৈছে যাতে কোনো ধৰণৰ বিক্ষিপ্ত বন্ধৰ কালচোৱাত কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত নহয়।
আৰক্ষী মহিলা আৰক্ষী পুৰুষ আৰক্ষীৰ দল বিভিন্ন ঠাইত আচলতে এইদৰে মোতায়েন কৰি ৰখা হৈছে আৰু আৰক্ষীৰ দলে আমি দেখিছিলোঁ আজি পুৱা 7 বজাৰ পৰা যেতিয়া এই বন্ধৰ আচলতে 5 বজাৰ পৰা আৰম্ভ হৈছিলে আৰু 7 বজামানৰ পৰাই আচলতে ইয়াত আৰক্ষীৰ লোক মোতায়েন কৰি ৰখা হৈছিলে আৰু এয়াই নহয় লাহোৱাল ডিকম আদি বিভিন্ন ঠাইত আচলতে সমষ্টিটোৰ বিভিন্ন মুখ্য মুখ্য এলেকাত এইদৰে আচলতে আৰক্ষী মোতায়েন কৰি দিয়া হৈছে নিৰাপত্তাৰ খাতিৰত নিশ্চয়কৈ যাচিম ধন্যবাদ আপোনালৈ। আৰু এনেদৰে টিফলি কোৱা গৈছে যে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ৰাজ্যত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী। আজিৰ দিনটোত ডিব্ৰুগড়ত লাহোৱাল সমষ্টি যি খচৰা প্ৰস্তুত কৰা হৈছে, য'ত কাটি দিয়া হৈছে, কৰ্তন কৰা হৈছে লাহোৱাল সমষ্টি, তাক লৈ এনেদৰে ক্ষোভ ব্যক্ত কৰিছে। আৰু লাহোৱালবাসী ৰাইজৰ স্বতঃস্ফূৰ্ত সঁহাৰি বন্ধলৈ সকলোৱে এনেদৰে বন্ধ সমৰ্থন জনোৱা পৰিলক্ষিত হৈছে। কেৱল ষ্ট্ৰং নহয়